আপুনি পয়সা পাতি দি পেলাই কেইজনমান মানুহক আপুনি কামত লগাব পাৰে। ৰাইজে কিয় ভোট দিছে বিজেপিক? টায়ার জ্বলাই পেলাই মোৰ ভোটটো দলিয়াই দিয়া হ'ল। নিজৰ গাঁও যিটো ভোট আছে সেই ভোটটো আমি জিকিম। লুৰিণ জ্যোতি গগৈ আৰু অখিল গগৈ বিশ্বাসঘাতক কিয়? লুৰিণ জ্যোতি আৰু ৰাইজৰ দল দুইটা মাৰ্চ হ'বলৈ গৈ আছে। লুৰিণ জ্যোতি ডাঙৰীয়া অসমবাসীক বিশ্বাসঘাত কৰিছে, অসমীয়াক যিদৰে বিশ্বাসঘাত কৰিছে। যোৰহাটত গৌৰৱ গগৈয়ে কিমান ভোট পাব? মুছলমানৰ ভোট কিবা কিয় কংগ্ৰেছৰ বুকুচাত উঠি পেলাই তেওঁ ৰাজনীতি পাৰ হ'ব বিচাৰিছে? পিছু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ। কংগ্ৰেছৰ অৱস্থা কি হ'বগৈ? কংগ্ৰেছৰ মানুহবিলাক আপোনালোকে কিয় ইমান লৈ গৈ আছে? বাগিচাসমূহতো 80% ভোট আমিয়ে পাম। আজি নিশা 10:30 বজাত।